229 পৃষ্ঠার প্রশ্নাবলীর প্রথমটো প্রশ্ন, এখন টেবুলৰ সমতলত তাৰৰ বৃত্তাকাৰ কুণ্ডলী এটা বিবেচনা কৰা। এইটোৱেই ধৰিলোঁ, হয়নে? এইটো এইটো ঘড়ীৰ কাঁটাৰ দিহত ইয়াৰ মাজেৰে প্ৰবাহ চালিত হৈছে, মানে ঘড়ীৰ কাঁটা এনেকৈ ঘূৰ্ণন ঘটে না নাই, এনেকৈ প্ৰবাহ চালিত হৈছে, মানে এনেকৈ গৈ এনেকৈ আহিছে। ঘড়ীৰ কাঁটাৰ বিপৰীত দিহত ক'লে এইটো হ'লে হয়, ঘড়ীৰ কাঁটাৰ দিহত এইটো প্ৰবাহ এনেকৈ গৈ এইটো দিহত এনেকৈ ওলাই আহিছে। দিহত ইয়াৰ মাজেৰে প্ৰবাহ চালিত কুণ্ডলীটোৰ ভিতৰত আৰু বাহিৰত চৌম্বক ক্ষেত্ৰৰ দিশ উলিয়াবলৈ সুহাতৰ নীতি প্ৰয়োগ কৰা। এতিয়া এই কুণ্ডলীটোৰ ভিতৰত চৌম্বক ক্ষেত্ৰৰ দিশ কি হ'ব, বাহিৰত চৌম্বক ক্ষেত্ৰৰ দিশ কোন দিশত থাকিব, সেইটো নিৰ্ণয় কৰিবলৈ আমি সুহাতৰ নীতি প্ৰয়োগ কৰিব লাগে। এতিয়া আনচাৰটো হ'ল, টেবুলৰ সমতলত ৰখা বৃত্তাকাৰ কুণ্ডলীত ঘড়ীৰ কাঁটাৰ দিশত প্ৰবাহ চালিত হ'লে সুহাতৰ নীতি অনুসৰি এইটো সুহাতৰ নীতি কোনটো, এইটো ঘড়ীৰ কাঁটাৰ দিশত প্ৰবাহ এনেকৈ গৈছে যোৱাৰ কাৰণে আমি এইটো বুঢ়া আঙুলিটো এনেকৈ ৰাখি বাকী আঙুলিকেইটাৰে পাক খাই ধৰিলোঁ এইটো বুঢ়া আঙুলিৰ দি। গতিকে এইটো কি হৈছে, তললৈ ভিতৰ ভাগত এনেকৈ লৈ যোৱা, গোটেইখিনি য'তেই নোযোৱা কিয় কি হ'ব, ভিতৰ ভাগত তললৈ আৰু বাহিৰত কি আছে, ওপৰলৈ। গতিকে আনচাৰটো আমি এইখিনি দিলেই হ'ল, হয়নে নহয়? নীতি অনুসৰি চুম্বক ক্ষেত্ৰৰ দিশ কুণ্ডলীৰ ভিতৰত তললৈ আৰু বাহিৰত ওপৰলৈ নিৰ্দেশ কৰিব। কুণ্ডলীৰ ভিতৰত কলৈ, তললৈ নিৰ্দেশ কৰিব, আৰু কুণ্ডলীৰ বাহিৰত কেনেকৈ হ'ব, ওপৰলৈ নিৰ্দেশ কৰিব, হয়নে? ইয়াৰ পৰা বুজি পাইছে, ইয়াত তললৈ আৰু ইয়াত থাকিব কি, ওপৰ দিশত, মানে এইটো দিশত থাকিব, হয়নে নহয়? গতিকে এই প্ৰশ্নটোৰ আনচাৰ আমাৰ এইখিনিয়ে হৈ গ'ল। এতিয়া দ্বিতীয়টো প্ৰশ্ন হ'ল, এটা প্ৰদত্ত অঞ্চলত চুম্বক ক্ষেত্ৰৰ প্ৰকৃতি সুষম ইয়াক প্ৰদৰ্শন কৰি চিত্ৰ অংকন কৰা। চুম্বক ক্ষেত্ৰৰ প্ৰকৃতি সুষম, চুম্বকৰ ভিতৰ ভাগত হয় সুষম, সুষম হ'লে মানে কি, সমান্তৰাল সৰল ৰেখা আমি আঁকি দিলেই হ'ল। ইয়াৰ আনচাৰটো আমি দিবলৈ হ'লে এইটো আঁকি দিলেই হ'ল, চুম্বক ক্ষেত্ৰৰ প্ৰকৃতি সুষম, আমি সমান্তৰাল সৰল ৰেখা কেইটামান আঁকি দিলোঁ, আমাৰ এইটো হৈ যায়। তাৰপিছত যদি আমি এইটো নকৰি যে এডাল দণ্ড চুম্বক আঁকি লওঁ, হয়নে? দণ্ড চুম্বকৰ ভিতৰ ভাগত চুম্বক ক্ষেত্ৰৰ প্ৰকৃতি সুষম হয়, হয়নে? এইটো এন, এইটো এছ, দক্ষিণৰ পৰা উত্তৰলৈ থাকে, এইটো আমি আঁকি দিলোঁ, এনেকৈ আঁকি দিলোঁ হ'ব চুম্বক ক্ষেত্ৰৰ প্ৰকৃতিটো, ইয়াতো কি হৈ থাকে, সুষম হৈ থাকে। যদি এইটো নহয় যে আমি এটা চলেনয়ড আঁকি পেলাই দেখুৱাম, এইটো চলেনয়ডটো আঁকা, হয়নে? আৰু ইয়াত বিদ্যুতৰ সংযোগটো দেখুৱাই দিলেই হ'ল, এইফালে পজিটিভ, এইফালে নেগেটিভ, গতিকে আমাৰ কি হ'ব, এনেকৈ গৈ পাক খাইছে, এই হিচাপে সুহাতৰ নীতি অনুসৰি এইটো হ'ব, চলেনয়ডৰ ভিতৰ ভাগত চুম্বক ক্ষেত্ৰৰ প্ৰকৃতি কি সুষম হ'ব। আমি তিনিওটা চিত্ৰ, তিনিওটাৰ পৰা যিকোনো এটা চিত্ৰ আঁকি দিলেই আমাৰ এই প্ৰশ্নটোৰ সমাধান কৰা হৈ যাব। এতিয়া আমি ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোৰ সমাধান কৰিবলৈ আগবাৰো, তৃতীয় প্ৰশ্নটো যিটো এই প্ৰশ্নাৱলীৰে প্ৰশ্নটো, কিন্তু 230 পৃষ্ঠাত সেই প্ৰশ্নটো আছে। তৃতীয় প্ৰশ্নটো হ'ল শুদ্ধ উত্তৰ বাছি উলিওৱা। প্ৰবাহযুক্ত দীঘল চলেনয়ড এটাত, চলেনয়ড এটাত এটাৰ ভিতৰত চুম্বক ক্ষেত্ৰ শূন্য হয় জানো, ইয়াৰ প্ৰান্তৰ ফলে ক্ৰমে বাঢ়ি যায়, পাইছিলে নে এনেকুৱা কথা, নিশ্চয় পোৱা নাই, ইয়াৰ প্ৰান্তৰ ফলে ক্ৰমে বাঢ়ি যায়, এইটো কমি যায়, এইটো বাঢ়ি যায়, পাইছিলেনে? সকলো বিন্দুতে একে থাকে, মানে চুম্বক, দণ্ডচুম্বক আৰু চলেনয়ডৰ চুম্বকৰ কি প্ৰকৃতি, একেই, উত্তৰ মেৰু থাকে, দক্ষিণ মেৰু থাকে, ইয়াৰ ভিতৰ ভাগত কি হয়, চুম্বক ক্ষেত্ৰৰ প্ৰকৃতি সুষম, সুষম মানে কি, সকলো বিন্দুতে একে থাকে, গতিকে ডি নম্বৰটো হ'ব আমাৰ কি, শুদ্ধ উত্তৰ। সকলো বিন্দুতে একে থাকে, এইটো ইয়াৰ আগৰ চিত্ৰটোই যে আঁকি দেখুৱালোঁ, দুই নম্বৰ প্ৰশ্নটোৰ অঞ্চল, সকলো বিন্দুতে কি, সুষম বুলি কৈছে, হ' আমি কি সমান্তৰাল সৰল ৰেখা আঁকিলোঁ নে নাই, তাৰমানে চলেনয়ডৰ ভিতৰ ভাগত বা দণ্ডচুম্বকৰ ভিতৰ ভাগত চুম্বক ক্ষেত্ৰটো দক্ষিণৰ পৰা উত্তৰলৈ থাকে, আৰু সকলো বিন্দুতে চুম্বক ক্ষেত্ৰৰ প্ৰাবল্যৰ মান বা চুম্বক ক্ষেত্ৰৰ মান আৰু একে হয়, আৰু ইয়াত প্ৰতিটো চুম্বক ক্ষেত্ৰৰ বলৰেখা কি, পৰস্পৰ কি হয়, সমান্তৰাল সৰল ৰেখা হয়।
মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ ভিডিঅ'বোৰ একাধিক তোমাৰ চাবলৈ হ'লে মোৰ প্ৰতিটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত প্ৰথমটো লিংক, মোৰ চেনেলৰ লিংক দিয়া আছে। তোমালোকে মোৰ চেনেলত গৈ বেলেগ বেলেগ অধ্যায়ৰ বাবে প্লে'লিষ্ট পাবা আৰু প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে সজ্জিত হৈ আছে।